Hello everyone, welcome back to my YouTube channel. So, মই আজি আপোনালোকৰ এটা নতুন ভিডিও দেখাম। আপোনালোকে চাই থাকক ভিডিওটো এন্ডলৈকে স্কিপ নকৰাকে। তো এতিয়া মই দেখাই দিম। এইটো গৰম কৰিব দি তাৰ পাছত মাছটো লগাই দিছো ইয়া। আৰু গৰম কৰিব দি তাৰ পাছত লগাব হালদি, নিমখ আৰু জলকীয়া। বয়েল কৰি খালে নো ভাল হয় সেইকাৰণে বয়েল কৰি বনাইছে মায়ে এয়া লগাইছে শাক লগাইছে সেউজীয়া শাক এয়া নিমখ লগাইছে আৰু মায়ে বনাইছে মাৰ হাতৰ মানে সবজি বনাই ইমান ভাল খাবলৈ বহুত টেষ্টি সেইকাৰণে বনাইছে बताओ अरे जो लाइव का ये होते जलकिया या হৈছে লফা আৰু নহৰু পাত টেঙা তাৰ পাছত জিলমিল শাক আৰু ঢেৰ শাক পাচলি দিছে আৰু হেইটো মানে মায়ে বনাই আছে তো দেখাও আপোনালোকক কেনেকৈ বনাই মায়ে বনাই আছো এতিয়া বনাই হোৱা নাই চাগে জুইত বনোৱা খানাৰ টেষ্টি বেলেগ জুইত বনাওঁ আৰু গেছত নবনাওঁ চাওক জুই কিমান ধুনীয়াকৈ জ্বলি আছে ঠাণ্ডা দিন যে ঠাণ্ডা দিনত জুইত বনোৱাই ভাল আছে টেঙা মৰা মানে কিবাটো লগাই দিছে গুটিটো আৰু বেলেগ বস্তু কমপ্লিটলি দিয়া হৈ গ'ল আৰু এতিয়া সবজিটো ধুনীয়াকৈ উতলিছে কালাৰটো ভাল লাগিছে টেঙাটো এনেকৈ গুটি গুটিকৈ দিলেও হৈ যায় গোটা গোটাকৈ কাটি পেলাই দিলেও হয় আমি কাটি পেলাই দিয়া নাই এনেকৈ দিছোঁ গোটাকৈ মই অকণ লৰাই দিছোঁ এয়া লগাইছে কি নহৰু পাত লগাইছে ধনিয়া পাত লগাইছে আৰু নহৰু পাত দিলে ধনিয়া পাতো দিলে আৰু নহৰু পাত দিলে যি বস্তু দিব লাগে সেইবিলাক লগোৱা হৈ গ'ল আৰু এতিয়া ধুনীয়াকৈ উতলিছে সবজিটো সেয়া চাওক আৰু এতিয়া লগাব শুকান মাছ শুকান মাছ লগালে এনে টেষ্টি হয় খানাটো সবজিটো চ' এয়া আমাৰ ফাইনেলি ঘৰত কেনেকৈ বনাই সেইটো দেখুৱাই দিছোঁ নৰ্মেল এনেকৈ মানে বইল কৰি বনাইছে বইল কৰা মানে বইল কৰি বনোৱা খানা বোলে খানাৰ টেষ্টি বেলেগ চ' এয়া জুই কিমান ধুনীয়াকৈ জ্বলি আছে এক গুলিত দুই চিকাৰ জুই পোহাও হৈছে আৰু সবজিও বনোৱা হৈছে এয়া কিমান ধুনীয়াকৈ উতলিছে অকণমান টাইম আকৌ 2-3 মিনিটৰ পাছত আকৌ লৰাই দিছোঁ এয়া মাছটো এয়া লোকেল মাছ দিছোঁ ঢাকন দি 2-3 মিনিটমানৰ পাছত আকৌ ঢাকনটো উলিয়াই তাৰপিছত ধুনীয়াকৈ লৰাই দিবগৈ আৰু মেকুৰী পোৱালিটো জুই পোৱাই আছে ঠাণ্ডা চিজন ঠাণ্ডা লাগিছেতো সেইকাৰণে এয়া আমাৰ নাহি
কান্দিছে চাই কেমেৰাত নোলাওঁ বুলি কান্দিছে মেকুৰীটোৱে চব ধুনীয়াকৈ উতলিলে আৰু 2-3 মিনিটমানৰ পাছত ঢাকনটো গুচাই তাৰপাছত এনেকৈ মিক্স কৰিছোঁ মানে লৰাইছোঁ এইবিলাক লোকেল শাক পাচলি নিজৰ বাৰীৰ হয় এয়া মাছবিলাক ডাঙৰ মাছ নহয় আৰু সৰু মাছ চব্জি বনাই হৈ গ'ল আৰু নমাইছোঁ আৰু শুকান মাছৰ পিটিকা ধুনীয়াকৈ ভাজি পেলাই তাৰপিছত পিচিছোঁগৈ আৰু এয়া ধনিয়া পাত দিছোঁ আৰু আলু 2-3টামান দিছোঁ আৰু কেঁচা জলকীয়া সিজাইছিলোঁ মানে সিজাই পেলাই দিছোঁ আৰু সেইটো ধুনীয়াকৈ মিক্স কৰিব লাগে এয়া ধুনীয়াকৈ মিক্স কৰিলোঁ আৰু শুকান মাছ আৰু আলু আৰু ধনিয়া লগাইছোঁ এনেকৈ পিটিকা বনাইছোঁ এইটো হৈছে আলুৰ লগত মানে আলু অকল পিটিকা বনাম আৰু তাৰ লগত দিছোঁ ধনিয়া পাত আৰু নহৰু পাত দিছোঁ আৰু পিঁয়াজ দিছোঁ আৰু কেঁচা জলকীয়া এয়া আৰু নিমখ এয়া সোৱাদ অনুযায়ী দিছোঁ আৰু নহৰু পাত এনেকৈ বইল কৰি দিছোঁ বইল কৰি পেলাই দিছোঁ এয়া এতিয়া মই পিটিকাটো বনাই দিম বইল কৰি পেলাই মানে জলকীয়াটো বইল কৰিলে বেছি ভাল হয় খাবলৈ পিটিকা বনাওঁতে ফাইনেলি মোৰ এতিয়া পিটিকা বনোৱা হৈ গ'ল আৰু এয়া হৈছে ডিম আৰু ধনিয়া পাত আৰু কেঁচা জলকীয়া নিমখ অকণ দি বনাইছোঁ আৰু এয়া হৈছে আলু পিটিকা আলু আৰু ধনিয়া পাত এইবিলাক লগাইছোঁ পিঁয়াজ লগাইছোঁ আৰু এয়া শুকান মাছৰ পিটিকা শুকান মাছটো মানে মিহি কৰি তাৰপিছত এনেকৈ বনাইছোঁ আৰু এয়া আলু অনলি আৰু এয়া হৈছে চব্জিটো আৰু এয়া হৈছে ভাত এয়া চব বইল